মুহূর্তত মই উপস্থিত আছো জি 1 নং কক্লাজার লোকসভাৰ সমষ্টিত আৰু আজি মই এই ঠাইত উপস্থিত আছো যিটো ঠাইত অসমৰ অন্যতম এখন চাহ বাগানৰ উপস্থিত আছো এইটো কাৰণেতো উপস্থিত আছো যিহেতু কি ইয়াত চাহ শ্ৰমিকৰ সৈতে আমি কিছু মত বিনিময় কৰিবলৈ আহিছো কাৰণ বিগত সময়ত যে যি দুবাৰকৈ যে সাংসদ নবকুমাৰ সোণীয়া ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু জয় হৈছিল ইয়াত এইবাৰ আচলতে এই চাহ শ্ৰমিকসকলে কেনেকুৱা ধৰণৰ প্ৰাৰ্থী বিচাৰিব তাৰ কিছু কথা জানিবলৈ আমি আহিছোঁ ভাৰত ভূটান সীমান্ত অঞ্চলৰ যি বাক্সাৰ ডুমুনিত আৰু ডুমুনিত টি গাৰ্ডেনত মই উপস্থিত আছোঁ অসমৰ অন্যতম এখন টি গাৰ্ডেন আৰু ডুমুনিত চাহ শ্ৰমিক যথেষ্ট লোক উপস্থিত আছে আৰু তেওঁলোকৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম মই সবিশেষ কিছু কথা জানিবলৈ মই চেষ্টা কৰিম বাইদেউ আছে প্ৰথমতে আপোনাৰ ওচৰত আহিছোঁ আমি এতিয়া বিচাৰি আছোঁ মানে কি আমাৰ বিজেপিটো জিতি যাওক আৰু জিতি কিনি আমাৰ কিবা অসুবিধা আছে যেনেকৈ আমাৰ দৰমহাটো যেতিয়া আমাৰ বাঢ়িব লাগে এটা আমি যেতিয়া মানে মানে আমাৰ অসুবিধা হয় এতিয়া চালে আমাৰ বজাৰত মানে দালি চাউলবিলাক দাম বাঢ়ি যায় সেইটো বাঢ়াৰ পাছত মানে আমাকো অলপ পইচা লাগে এতিয়া সৰু ল'ৰা ছোৱালী স্কুল যায় স্কুলতো ফিজবিলাক ইমান দাম দাম হৈ আছে চৰকাৰী আছে মানে চৰকাৰী সেইটোও লাগে সেইকাৰণে অলপ ভাল মানে সেইবিলাক লাগিলে আৰু বেছি ভাল হ'ব সেইকাৰণে পৰিৱৰ্তন বিচাৰিছে বিচাৰি আছোঁ মানে পৰিৱৰ্তনটো দৰমহাটো অলপ হেৰি কৰি দিয়ক তাৰপাছত কিবা আমাৰ অসুবিধা হৈ আছে আমি কমপ্লেইনবিলাক দি থাকিম আৰু দি কিনি আমাৰ কমপ্লেইনবিলাক তাত তাহোন হেৰি কৰিলে ভালে লাগিল হয় মানে এইবাৰ বিচাৰিছে আপোনালোকৰ এই সমস্যাটো সমাধান হোৱাৰ কাৰণে সাংসদজন মানে বেলেগ পৰিৱৰ্তন বিচাৰিছে নেকি বেলেগ তেওঁ বিচৰা নাই মানে চব ঠিকে হৈ আছে এতিয়া যোনটো আমি বিচাৰোঁ সেইবিলাক চব মিলি যায় তাৰ ভিতৰত আমাৰ ল'ৰা ছোৱালীৰ পঢ়া লিখা তাৰে ভিতৰতে আমি কিবা কৰি অলপ খাই অলপ মানে ৰাখি তাহাক পঢ়াই আছোঁ আৰু চৰকাৰে এইটোৱে অনুৰোধ কৰি আছোঁ কি আমাৰ যাকে দৰমহাটো অলপ বঢ়াই দিয়ক মানে এইবাৰ যিহেতু লোকসভা নিৰ্বাচন আহি আছে আৰু লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত আপোনালোকে যোন প্ৰাৰ্থী আহে সেইসকল প্ৰাৰ্থীক আপোনালোকে এই মন্তব্যবিলাক জনাব বা দুজনে আশ্বাস দিয়ে সেইসকলক ভোটদান কৰিব যাই কৰিব তাক দিব লাগিব যাই আমাক ভাল কৰিব যাই আমি তাহাৰ ওপৰৰ পৰা আমি বিশ্বাস পাম আৰু যাকে আমি আমাক আহি ক'ব হ'লে আমি গম পাম তেতিয়াতো আমি তাহাকে সহযোগ কৰিম এয়া আছিল আজি চাহ শ্ৰমিকসকল আৰু এওঁলোকৰ ভোটেই আচলতে আচলতে দিল্লীলৈ পঠাব পাৰে আৰু কেইবা হেজাৰ ইয়াত আচলতে ডুমনি অঞ্চলৰ ভোটাৰ আছে চাহ শ্ৰমিক হিচাপে আৰু মই এজন ইয়াৰ ব্যক্তি আছে দাদা নমস্কাৰ আপুনি ইয়াত শ্ৰমিক হিচাপে কাম কৰি আছে কি ক'ব আচলতে যে এইবাৰ লোকসভা নিৰ্বাচন আহি আছে আৰু লোকসভা নিৰ্বাচনত যি UPPL BJP মিত্ৰজোঁটৰ জয়ন্ত বসুমতাৰী বা BPFৰ খাম্ফা বৰগোহাঁই আৰু সাংসদ নবকুমাৰ সোণীয়া এইবাৰো আচলতে প্ৰতিদ্বন্দ্বিতা কৰিছে এইবাৰ কেনেকুৱা বিচাৰে আপোনালোকে আমি এতিয়া বিচাৰোঁ কি আমি ভাল কেণ্ডিডেট পাব লাগে আমাৰ BJP হিচাপে BJP হিচাপে এইটোৱেহে লাগে আমাক আমিতো বেয়াটো আৰু চাব নাযাম আমাক ভাল যাই চাই তাকে চাব লাগিব এইটোৱে কৰিম আমি BJP হিচাপে গতিকে বিগত সময়ত দুবাৰকৈ সাংসদ নবকুমাৰ সোণীয়া আছিল তেখেতৰ কামৰ উন্নয়ন কিছু উন্নয়ন হোৱা নাই নেকি এনেকৈতো হোৱা নাই যিটো চাই আছোঁ আমি ভালে কৰিছোঁ ৰণীয়াটো ভালে কথা এইটোতো আৰু এইবাৰ উঠি আছে এইটো শুনি পাইছোঁয়ে তো উঠক ভাল কথা আমিও এইটো হেৰি কৰিম আৰু এইটোৱে কথা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ